নামনি অসমৰ বৰপেটা জিলাৰ অন্তৰ্গত ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয় হৈছে সমগ্ৰ অসমৰ ভিতৰত এখন অন্যতম আখাৰীৰ মহাবিদ্যালয়। আজিৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয় অসমৰ ভিন্ন ঠাইত শৈক্ষিক প্ৰজন্মৰ মাজত এক বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। এইখনে ভৱানীপুৰ, যিখন ভৱানীপুৰৰ ভূমিতে দেশৰ বাবে প্ৰাণ আহুতি দিছিল অসম আন্দোলনৰ প্ৰথম শ্বহীদ তথা অসমৰ বীৰ শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰে। যেতিয়া ভৱানীপুৰ অঞ্চলৰ শিক্ষাৰ্থীসকলে মহাবিদ্যালয়ৰ শিক্ষা লাভ কৰাৰ সুবিধা পোৱা নাছিল, তেতিয়াই কিছু যশস্য ব্যক্তিৰ মনত উদ্ভাৱিত হৈছিল কিছু সপোন, কিছু দৃঢ়কৰ প্ৰয়াস আৰু ঠিক তেতিয়াই কিছু চিন্তাৰ গজালি মেলি 1982 চনত জন্ম হৈছিল বৰপেটা জিলাৰ এখন আগশাৰীৰ মহাবিদ্যালয় ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়। পুখুৰীৰ পাৰে পাৰে আছে হেজাৰ ডেকা গাভৰুৰ সপোন পিছ কঢ়িয়াই লৈ ফুৰা আঞ্চলিক মহাবিদ্যালয়ে কেৱল শিক্ষাই নহয়, কঢ়িয়াই লৈ ফুৰে শিক্ষাৰ্থীসকলৰ প্ৰতিভা, সুচিন্তা আৰু নিকা ভাৱমূৰ্তিক। এইখন জাতি বৰ্ণ ধৰ্ম বিভেদ নথকা সেউজীয়া পৰিৱেশৰ মাজত গঢ় লৈ উঠা ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ে সমাজক দান কৰিবলৈ বহুতো মানৱ সম্পদ, উচ্চ চিন্তা, প্ৰবল হেঁপাহ আৰু শ্বহীদৰ ভূমিত শীৰ্ণত কৰি এইবাৰো পিছহুহুকি নাথাকিল এইজন প্ৰতিভাৱান কলেজৰ শুভচিন্তাক নীলম পাটোৱাৰীয়ে মহাবিদ্যালয়ৰ বাবে কিছু কৰাৰ ইচ্ছা, মনত দুৰ্বাৰ হেঁপাহ আৰু সাহস লৈয়ে থিয় হৈছে এইজন আগন্তুক ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ বাবে আপোনালোকৰ আশীষ বিচাৰি। আহক আমি থিয় দিওঁ এই যাত্ৰাত নেতৃত্ব দিবলৈ। এতিয়া সময় আহিল আপোনালোকৰ বিবেকবাদ ভোটেৰে যোগ্যজনক মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰাটো। ধন্যবাদ। নমস্কাৰ, মই নীলম পাটোৱাৰী, আগন্তুক ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয় 2018-19 ইংৰাজী বৰ্ষৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনত সাধাৰণ সম্পাদকৰ পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ। এক সুস্থ সবল পৰিৱেশ গঢ় দিয়াৰ বাবে আৰু ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ক এক নতুন ৰূপ দি আগবঢ়াই নিয়াৰ উদ্দেশ্যে মই আপোনালোকৰ ওচৰত আশীষ বিচাৰিছোঁ। ধন্যবাদ।